মই সমূহ ৰাইজলৈ ৰাইজলৈ অনুৰোধ জনাইছো তেখেতসকলে অসম প্ৰাক্তন মুখ্যমন্ত্ৰী বৈলৱ ৰাজনীতিবিদ ধুবুৰী চিভিল হস্পিটেলত এখন ফ্ৰী ডায়েলাইছিছ চেণ্টাৰ মুকলি কৰিম। এই ফ্ৰী ডায়েলাইছিছ চেণ্টাৰৰ পৰা ধুবুৰীবাসীৰ যথেষ্ট সকাহ হ'ব বুলি মই উপলব্ধি কৰোঁ। ধুবুৰীৰ যিসকল কিডনী পেচেণ্ট আছে তেখেতলোকে আজিৰ পৰা বিনামূলীয়াকৈ ডায়েলাইছিছ কৰিব পাৰিব। এই ডায়েলাইছিছৰ প্ৰক্ৰিয়াটো কিছু জটিল আৰু খৰচী হয়, গতিকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু অসম চৰকাৰে মিলি আমি এই কাৰ্যসূচীটো লৈছোঁ। ৰাইজে ইয়াৰ পৰা উপকৃত হ'ব বুলি মই উপলব্ধি কৰোঁ। চাপৰত আমি আজি ইয়াতে আমাৰ সকলোৰে আদৰ্শ, সকলোৰে প্ৰিয়, সকলোৰে সন্মানৰ জননেতা প্ৰয়াত অসমৰ মুখ্যমন্ত্ৰী শৰত সিংহ ডাঙৰীয়াৰ প্ৰতিমূৰ্তি এটা আমি আজি উন্মোচন কৰিলোঁ আৰু এই উন্মোচন অনুষ্ঠানত থাকিবলৈ পাই অত্যন্ত মই সুখী হৈছোঁ। ইয়াৰ লগতে আমি 1,70,00,000 টকাৰ এখন ড্ৰেইনৰ আঁচনিও আজি আমি আৰম্ভ কৰিলোঁ। নতুন পাৰ্টি খুলি আছে, আছে কি কব? চাওক, নতুন পাৰ্টি খুলিলে তেখেতলোকক মই আগতেও কৈছোঁ, শুভেচ্ছা দিছোঁ। মই আকৌ কৈছোঁ, ৰাজনৈতিক পথাৰখনত আমাৰ লগত প্ৰতিদ্বন্দ্বিতা হ'ব। আমি ৰাইজৰ কাৰণে কাম কৰিছোঁ, গাঁৱৰ মানুহৰ কাৰণে কাম কৰিছোঁ, দুখীয়া ৰাইজৰ কাৰণে কাম কৰিছোঁ। আমি অহা নিৰ্বাচনত জিকিম, তেখেতলোক হাৰিব। 71 তাতো কথাটো তেওঁ আছোৱে। তেখেতলোকে যোৱাকালি আপোনালোকে দেখিছে চাগে, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেখেতলোকক আহ্বান জনাইছে। ভাৰতবৰ্ষৰ 3গৰাকী বিশিষ্ট আইনজ্ঞৰ লগত বহু অপেনলি বহু, আমাৰ খৰ্গেশ্বৰ তালুকদাৰৰ ঘৰত গৈ শপত খাই বহু। তাৰ আলোচনা হ'ব যে এইটো তেওঁলোকে মিছা কৈছিল নে আমি মিছা কৈছোঁ। তেখেতলোকে মিছা কৈ অসমক বহুত পিছুৱাই দিছে আৰু অসমক যাতে পিছুৱাই নিদিয়ে মই তেখেতলোকক আহ্বান জনাইছোঁ। একেবাৰে হয়। তেখেতলোকে কয় এটা কৰে বেলেগ এটা। তেখেতলোকে অসমৰ ৰাইজক বিপথে পৰিচালিত কৰিব খোজে, আন্দোলন কৰিছে CA বিৰোধী। আমাৰ তেখেতলোক আমি কৈছিলোঁ যে আমাৰ মতাদৰ্শৰ পাৰ্থক্য আছে, বিচাৰধাৰাৰ পাৰ্থক্য আছে, কিন্তু তেখেতলোককতো আমি আন্দোলনটোক উৰুৱাই দিয়া নাছিলোঁ। কিন্তু আন্দোলনটো কৰাৰ নামত 4 নম্বৰ দিনা ঘোষণা কৰিছে ৰাজনৈতিক দল গঠন কৰিম, এইটো কেনেকুৱা হ'ব পাৰে? তেওঁলোকৰ মনত এটা আশা আছিলে, তেওঁ কোনোবা মন্ত্ৰী হ'ব, কোনোবা ওপৰত যাব, কোনোবা
বিধায়ক হ'ব। আৰু সেইটো কৰিলে চিধাকৈ ৰাজনৈতিক দলত যোগদান কৰিব লাগে। আমি সৰুতে চিধাকৈ ৰাজনৈতিক দলত যোগদান কৰিছিলোঁ, আমি ৰাজনীতি কৰিম বুলি আহিছোঁ, MLA হৈছোঁ, মন্ত্ৰী হৈছোঁ, তেওঁলোকে নকৰে। অসমৰ ৰাইজক পণবন্দী কৰিব লাগিব, গুৱাহাটীখন ভাঙি চুৰমাৰময় কৰি দিব লাগিব, কলাক্ষেত্ৰৰ শৰাইখন ভাঙি চুৰমাৰময় কৰিব লাগিব, তাৰ পৰিণতিত তেওঁলোক অসমৰ মন্ত্ৰী হ'ব। আপুনি ভিজিট কৰক প্ৰতিটো নিউজ, আমাৰ ফেচবুক পেজ এনি ইণ্ডিয়া নিউজ ফলো কৰক আৰু ভিজিট কৰক anyindianews.com।